মুখ্যমন্ত্ৰীৰ নাকৰ তলতে চলিছে কলা সোণৰ কলা বেহা কয়লাৰ কাল গহবৰত আকৌ প্ৰাণ গ'ল দুই শ্ৰমিকৰ নিমাত মুখ্যমন্ত্ৰী নিশ্চুপ অসম আৰক্ষী মুখ্যমন্ত্ৰীৰ নাকৰ তলৰে চলিছে কলা সোণৰ কলা বেহা তিনিচুকীয়া জিলাৰ লিডৰ মাৰ্ঘেৰিটা অঞ্চলত নিতৌ চলিছে অবাধ কয়লা খনন আৰু সেই কয়লাক কেন্দ্ৰ কৰি আকৌ গঢ়ি উঠিছে কোটি কোটি টকাৰ বৃহৎ চিণ্ডিকেট কিন্তু চিণ্ডিকেটৰ বিৰুদ্ধে মুকলি হুংকাৰ দিয়া মুখ্যমন্ত্ৰী এতিয়াও নিমাত হৈ আছে তিনিচুকীয়াৰ কয়লাক লৈ চলা এই বৃহৎ চিণ্ডিকেটক লৈ যাৰ বাবে আকৌ কয়লাৰ কালগহবৰত প্ৰাণ খেৰুৱাবলগীয়া হ'ল দুজনকৈ শ্ৰমিকে মঙলবাৰে তিনিচুকীয়াৰ টিপঙত প্ৰাণ হেৰুৱাই দুজনকৈ জনজাতীয় শ্ৰমিকে বাতৰি অনুসৰি তিনিচুকীয়াৰ টিপং তিৰাপ আদিত বাৰিষা হামকতাৰ লগে লগে আকৌ আৰম্ভ হৈছে কয়লাৰ মুকলি আৰু অবৈধ খনন এই খননতে নিয়োজিত হৈ আছিল মেঘালয়ৰ মেঞ্জি পথাৰৰ ৰাজু ৰাভা আৰু গোৱালপাৰাৰ ধীৰেশ্বৰ কছাৰী কিন্তু টিপঙৰ 12 নং খাদনত কয়লা খান্দিবলৈ গৈ প্ৰাণ হেৰুৱাবলগীয়া হ'ল ৰাজু ৰাভা আৰু ধীৰেশ্বৰ কছাৰী নামৰ শ্ৰমিক দুজনে তিনিচুকীয়াৰ কয়লা খাদনত শ্ৰমিকৰ মৃত্যুৰ এয়াই প্ৰথম ঘটনা নহয় ৰাজ্য কঁপাই যোৱা প্ৰাঞ্জল মৰাণৰ মৃত্যুৰ ঘটনাৰ পাছতো অবাধ গতিত চলি আছে কয়লাৰ মুকলি খনন বিগত 7 জুনৰ নিশা লিডুৰ মুলুং পাহাৰত অবৈধ কয়লা খনন চলাবলৈ গৈ মৃত্যুমুখত পৰিছিল নয়ন ফুকন নামৰ এজন যুৱক লালমাটিৰ কয়লা খনিত বিষাক্ত গেছ নিৰ্গত হৈ মৃত্যু হৈছিল বৰডুমচাৰ কাৰ্তিক গোৱালা আৰু মাকুমৰ বিজয় মুখাৰ তাৰ পূৰ্বে 2022 চনৰ 26 জুলাইত মৃত্যুমুখত পৰিছিল লিডুৰ শুভম দাস নামৰ যুৱকজন তাৰ পাছদিনাই 27 জুলাইত তিৰাপৰ কলিয়ৰী কয়লা খনিত হোৱা বিষাক্ত গেছ নিৰ্গমনৰ ফলত মৃত্যুমুখলৈ গতি কৰিছিল 4 জনকৈ শ্ৰমিকে তাৰে এজন শ্ৰমিকৰ অগ্নিদগ্ধ হৈ মৃত্যু হয় এইদৰেই তিনিচুকীয়া জিলাৰ অবৈধ কয়লা খনিসমূহ পৰিণত হৈছে মৃত্যু গহ্বৰত কিন্তু তিনিচুকীয়াৰ অবাধ গতিত কয়লা খনন চলাই যোৱা মাফিয়া বাহিনী আৰু এই কয়লা কেন্দ্ৰ কৰি গঢ়ি উঠা চিণ্ডিকেটক নাকি লগাবলৈ মুঠেও আগ্ৰহী নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কাৰণ কয়লা চিণ্ডিকেটৰ ধন দিছপুৰৰ বৰঘৰলৈ নিয়মীয়াকৈ যোৱাটো এতিয়া সৰ্বজন বিদিত সত্য দিছপুৰৰ আশীৰ্বাদতেই তিনিচুকীয়া জিলাত মুকলিকৈ চলি আছে কয়লাৰ ব্যাগুম চোৰাং ব্যৱসায় য'ত এক বৃহৎ মাফিয়া বাহিনীয়ে নিয়োগ কৰি ৰাখিছে শ শ শ্ৰমিকক এই অবৈধ কয়লা খনিত বিপদজনকভাৱে কয়লা খান্দিবলৈ গৈ প্ৰাণ হেৰুৱাইছে ইজনৰ পাছত সিজন শ্ৰমিকে প্ৰাঞ্জল মৰাণৰ মৃত্যুৰ পাছতো চৰকাৰ প্ৰশাসনৰ ছত্ৰছায়াত এতিয়াও চলি আছে এই খাদান কোন কোন মাফিয়াই তিনিচুকীয়াৰ বৰ্ণাঢ্য প্ৰকৃতি ধ্বংস কৰি খনিজ সম্পদৰ লুণ্ঠন চলাই গৈছে সেয়া ফাদিল হ'ব আমাৰ পৰৱৰ্তী প্ৰতিবেদনত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট